কেতিয়া খেলপথাৰলৈ উভতিব ঋষভ পন্ত, প্ৰত্যাৱৰ্তনৰ বাবে ঋষভে কিদৰে চলাইছে প্ৰস্তুতি, সকলো ক'লে তাৰকা ক্ৰিকেটাৰজনে। ভাৰতীয় ক্ৰিকেট দলৰ ওপৰত ঋষভ পন্তৰ প্ৰভাৱ যোৱা কেইটামান বছৰত বৃদ্ধি পাইছে। বিশেষকৈ 2020-21 বৰ্ডাৰ গাভাস্কাৰ ট্ৰফিৰ সময়ত তেওঁৰ প্ৰদৰ্শন আছিল বিশেষভাৱে লক্ষণীয়। পিছে সেইগৰাকী তাৰকা ক্ৰিকেটাৰ এতিয়া খেলপথাৰৰ বাহিৰত। 2022 বৰ্ষৰ ডিচেম্বৰত এক ভয়াৱহ গাড়ী দুৰ্ঘটনাত পতিত হৈ আৰোগ্যৰ ক্ষণ গণিছে পন্তে। হাতত পেং লৈ খোজকাঢ়িবলৈ চেষ্টা কৰিছে ক্ৰিকেটাৰজনে। যোৱা মাহতে নিজে খোজকঢ়া এখন ফটো ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰি লাহে লাহে সুস্থ হোৱাৰ খবৰ দিছিল পন্তে নিজেই। কিন্তু এয়াও নিশ্চিত যে অনাগত IPL অথবা এদিনীয়া বিশ্বকাপৰ অংশীদাৰ হ'ব নোৱাৰিব ঋষভ পন্ত। অনুৰাগীসকলৰ প্ৰশ্ন, কেতিয়া ঋষভ পন্ত খেলপথাৰলৈ উভতিব? পন্তে স্বাস্থ্যৰ বৰ্তমানৰ অৱস্থাৰ কথা নিজে অৱগত কৰিছে। ঋষভ পন্তে শেহতীয়া এক সাক্ষাৎকাৰত কোৱা কথাখিনিৰ পৰা বুজা যায় যে ঋষভ পন্ত নিজেও খেলপথাৰলৈ আহিবলৈ ব্যাকুল হৈ আছে। তেওঁ কয় এনেদৰে, মই ক্ৰিকেটক কিমান মিছ কৰিছোঁ সেয়া মুখেৰে কোৱা সম্ভৱ নহয়। মোৰ গোটেই জীৱনটো ক্ৰিকেটৰ চৌদিশে ঘূৰি থাকে। মই সোনকালে মোৰ ভৰিত থিয় দিবলৈ চেষ্টা কৰি আছোঁ। যিটো বস্তু মই আটাইতকৈ ভাল পাওঁ, ক্ৰিকেট পথাৰলৈ ঘূৰি যাবলৈ পালে মোক আৰু একো নালাগে। পন্তৰ এনে কথা বতৰাৰ পৰা বুজা যায় তেওঁ সোনকালে খেলপথাৰলৈ উভতিবলৈ সংকল্পবদ্ধ। তাৰকা ক্ৰিকেটাৰ ঋষভ পন্তে খেলপথাৰলৈ প্ৰত্যাৱৰ্তন কৰিবলৈ কিদৰে প্ৰস্তুতি চলাইছে সাক্ষাৎকাৰত তাৰো দিলে বিৱৰণ। মই প্ৰতিদিনে মোৰ বাবে প্ৰস্তুত কৰা ৰুটিন অনুসৰণ কৰি আছোঁ। পুৱা টোপনিৰ পৰা সাৰ পোৱাৰ পাছত মই এগৰাকী ফিজিঅ'থেৰাপিষ্টৰ সৈতে দিনটোৰ প্ৰথম ফিজিঅ' ছেছন কৰিছোঁ। ইয়াৰ পিছত নিজকে অলপ বিশ্ৰাম দি পুনৰ দ্বিতীয় ছেছনৰ বাবে সাজু হওঁ। যদিহে প্ৰথম ছেছনত অধিক চাপ থাকে তেন্তে দ্বিতীয়টো কৰাটো কঠিন হৈ পৰে। ইফালে দুৰ্ঘটনাৰ পাছত পন্তে নিজে কিছুদিন দাঁত ব্ৰাছ কৰাত অসুবিধা পাইছিল, কিন্তু সেই অসুবিধা কিছু আঁতৰ হোৱাত সুখী বুলি পন্তে ব্যক্ত কৰিছে সাক্ষাৎকাৰটোত। ভাৰতীয় উইকেট কিপাৰজনৰ দুৰ্ঘটনাৰ ফলত আঁঠুৰ তিনিটা মুখ্য লিগামেণ্ট ছিঙি গৈছিল। চিকিৎসকৰ তত্ত্বাৱধানত থকা ঋষভ পন্তৰ আশা, ঈশ্বৰৰ অনুগ্ৰহ আৰু চিকিৎসকৰ দলৰ সমৰ্থনত মই অতি সোনকালে সম্পূৰ্ণৰূপে ফিট হ'ম। অৱশ্যে এই দুৰ্ঘটনাই বিষয়বোৰ জটিল কৰি তুলিছে। পন্তৰ IPL দল দিল্লী কেপিটেলছৰ সৈতে পৰিচালনাৰ ভূমিকাত থকা সৌৰভ গাংগুলীয়ে বিশ্বাস কৰে যে ঋষভে পুনৰ খেলিবলৈ দুবছৰো লাগিব পাৰে। ভাৰতীয় ক্ৰিকেট অনুৰাগীৰ আশা, পুনৰ আগৰ দৰে সুস্থ সবল অৱস্থালৈ প্ৰত্যাৱৰ্তন কৰক ঋষভ পন্তে। এখোজ দুখোজকৈ খেলপথাৰত দৌৰিব পৰা হওক ভাৰতীয় ক্ৰিকেটৰ আৱেগগৰাকী। সূৰ্যৰ কিৰণে ঋষভ পন্তক প্ৰদান কৰক সুস্থ হৈ উঠাৰ দুগুণ উদ্যম। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।